নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ 6 শিডিউল টিচাৰ এলিজিবিলিটি টেষ্ট সম্পৰ্কে। ইতিমধ্যে অসম চৰকাৰৰ পৰা নটিফিকেশ্যন জাৰি কৰা হৈছে 2023 চনৰ স্পেচিয়েল টেট অনুষ্ঠিত হ'ব UP আৰু LPৰ বাবে। এতিয়া UP আৰু LP লেভেলত যিসকলে টিচাৰ কৰিব খোজে তেখেতসকলে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। কিন্তু এই যি টেট হ'ব এই টেট যিহেতু স্পেচিয়েল টেট ইতিমধ্যে ঘোষণা কৰা হৈছে 6 শিডিউল স্পেচিয়েল টেট। এতিয়া এই স্পেচিয়েল টেট কোনে কোনে দিব পাৰিব, লগতে যোগ্যতা কি লাগিব আৰু অনলাইনৰ লাষ্ট ডেট কেতিয়া হয় সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যিহেতু 6 শিডিউলৰ ভিতৰত মানে ষষ্ঠ অনুসূচীৰ ভিতৰত যিবিলাক ডিষ্ট্ৰিক্ট পৰে সেই ডিষ্ট্ৰিক্টৰ যিসকল বাসিন্দা তেখেতসকলে এই টেটৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া 6 শিডিউল ডিষ্ট্ৰিক্টবিলাক হ'ল বাক্সা, চাৰিং, ডিমা হাছাও, কোকৰাঝাৰ, কাৰ্বি আলং, ৱেষ্ট কাৰ্বি আলং, ওদালগুৰি এইকেইটা। গতিকে এইকেইটা ডিষ্ট্ৰিক্টৰ ভিতৰত যিসকল কেণ্ডিডেট আছে তেওঁলোকে এই টেটৰ বাবে এপ্লাই কৰিব পাৰিব। এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাওক। এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত বিশেষকৈ কেণ্ডিডেট পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব 6 শিডিউল এৰিয়া ডিষ্ট্ৰিক্টৰ, আৰু মিনিমাম একাডেমিক এণ্ড প্ৰফেশ্যনেল কোৱালিফিকেশ্যন যিহেতু ইয়াত উল্লেখ কৰা হৈছে, যিহেতু ছিনিয়ৰ ছেকেণ্ডেৰী পাছ হ'বই লাগিব আপুনি এটলিষ্ট 50 মাৰ্কছৰ ভিতৰত, আৰু 2 years ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন হ'লে আপুনি এপ্লাই কৰিব পাৰিব। ইয়াৰ লগতে অপশ্যনত কেইবাটাও দিয়া আছে, ছিনিয়ৰ ছেকেণ্ডেৰী অৰ ইকুইভেলেণ্ট এটলিষ্ট 50% মাৰ্কছ, 4 years বেচেলৰ অফ এলিমেণ্টেৰী এডুকেশ্যন। নেক্সট আহিলে ছিনিয়ৰ ছেকেণ্ডেৰী 50% আপোনালোকৰ মাৰ্কছ থাকিব লাগিব, লগতে স্পেচিয়েল এডুকেশ্যনৰ ডিপ্ল'মা থাকিলেও আপোনালোকে আবেদন কৰিব পাৰিব। গ্ৰেজুৱেশ্যন এণ্ড 2 years ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন হ'লেও আবেদন কৰিব পাৰিব। নেক্সট আহিলে গ্ৰেজুৱেশ্যন উইথ এটলিষ্ট 50 মাৰ্কছ এণ্ড বেচেলৰ অফ এডুকেশ্যন, মানে BEd যদি থাকে তেতিয়াও আপুনি এপ্লাই কৰিব পাৰিব। প্ৰাইমেৰী লেভেলৰ বাবে কোৱালিফিকেশ্যন চাওক। গ্ৰেজুৱেশ্যন এণ্ড 2 year ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন, এটলিষ্ট 50% মাৰ্কছ আইডাৰ ইন গ্ৰেজুৱেশ্যন অৰ ইন পোষ্ট গ্ৰেজুৱেশ্যন এণ্ড BEd হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। অৰ ছিনিয়ৰ ছেকেণ্ডেৰী অৰ ইটছ ইকুইভেলেণ্ট এটলিষ্ট 50% মাৰ্কছ এণ্ড 4 years বেচেলৰ ডিগ্ৰী ইন এলিমেণ্টেৰী এডুকেশ্যন হ'লেও আপুনি এপ্লাই কৰিব পাৰিব। ছিনিয়ৰ ছেকেণ্ডেৰী হ'লেও মানে এপ্লাই কৰিব পাৰিব, কিন্তু ইয়াৰ লগত 4 year BA, BEd বা BSc BEd হ'লে আপোনালোকে কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। গতিকে এই অপশ্যনখিনিও আপোনালোকে চাই ল'লে নিশ্চয় সুবিধা হ'ব। পেপাৰ 1ত আপোনালোকৰ কি কি থাকিব চাওক। যিসকলে পেপাৰ 1 দিব তেখেতসকলে 1ৰ পৰা 5লৈকে পঢ়াব পাৰিব, আৰু ইয়াত কম্পালচৰি ছাবজেক্টখিনি চাওক। ছাবজেক্ট চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগগী কম্পালচৰি হ'ব, 30 MCQ থাকিব, 30 মাৰ্কছ থাকিব। আৰু লেংগুৱেজ 1 আছামিজ, বেংগলী, বড়ো, হিন্দী, কাৰ্বি, মাৰ এণ্ড অল্টাৰনেটিভ ইংলিছ কম্পালচৰি এনি 1, আৰু ইয়াত 30 MCQ আহিব, 30 মাৰ্কছ। নেক্সট লেংগুৱেজ 2 ইংলিছ কম্পালচৰি, 30 MCQ, 30 মাৰ্কছ। নেক্সট মেথমেটিক্স কম্পালচৰি, 30 MCQ, 30 মাৰ্কছ। এনভাইৰমেণ্টেল ষ্টাডিজ কম্পালচৰি, 30 MCQ, 30 মাৰ্কছ। গতিকে এইখিনি হ'ল আপোনালোকৰ পেপাৰ 1ৰ, আৰু সকলো অল 150 কুৱেশ্যন উইল বি অফ MCQ টাইপ, ইচ কুৱেশ্যন উইল কেৰি 1 মাৰ্কছ, টোটেল মাৰ্কছ হ'ব 150। পেপাৰ 2খন চাওক। ইট উইল বি ফৰ এ পাৰ্চন হু ইণ্টেন্স টু বি এ টিচাৰ অফ UP লেভেল। UP লেভেল মিনছ 6 to 8, 6 to 8লৈকে যিসকলে টিচিং কৰিব খোজে তেখেতসকলৰ বাবে হ'ল পেপাৰ 2। পেপাৰ 2ত কি কি থাকিব চাওক। পেপাৰ 2ত মেথমেটিক্স, ছায়েন্স অৰ পেপাৰ 2 ছ'চিয়েল ছায়েন্স ফৰ ক্লাছ 6 to 8। ষ্ট্ৰাকচাৰ এণ্ড কণ্টেণ্টবিলাক আপোনালোকে চাই লওক। ছাবজেক্ট চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগগী, 30 MCQ, 30 মাৰ্কছ। লেংগুৱেজ 1 আছামিজ, বেংগলী, বড়ো, হিন্দী, কাৰ্বি, মাৰ অল্টাৰনেটিভ ইংলিছ কম্পালচৰি এনি 1, 30 MCQ, 30 মাৰ্কছ। লেংগুৱেজ পেপাৰ ইংলিছ কম্পালচৰি, 30 MCQ, 30 মাৰ্কছ। আৰু ফৰ মেথমেটিক্স এণ্ড টিচাৰ, মেথমেটিক্স এণ্ড ছায়েন্স অৰ 60 MCQ থাকিব, 60 মাৰ্কছ। আৰু ফৰ ছ'চিয়েল ছায়েন্স টিচাৰ, ছ'চিয়েল ছায়েন্স ষ্টাডিজৰ 60 MCQ থাকিব, 60 মাৰ্কছ। অল টোটেল মাৰ্কছ হ'ল 150, মানে 150 কুৱেশ্যনৰ বাবে 150 মাৰ্কছ। আৰু ডিউৰেশ্যন চাওক, 2.5 hours অৰ্থাৎ 150 মিনিটছ হ'ব ফৰ পেপাৰ 1 এণ্ড 2.5 hours ফৰ পেপাৰ 2, অৰ্থাৎ দুইখন পেপাৰৰ বাবে আপোনালোকে সমান টাইম পাব, কিন্তু এডিশ্যনেল 20 minutes টাইম পাৰ আৱাৰ উইল বি দেয়াৰ ফৰ ভিজুৱেলি ইম্পেয়াৰ্ড কেণ্ডিডেটছ, তেখেতসকলৰ বাবে 20 মিনিট অতিৰিক্ত সময় দিয়া হ'ব। নেক্সট আহিলে মিনিমাম মাৰ্কছ ফৰ কোৱালিফাইং টেট।
টেটত কোৱালিফাই হ'বলৈ হ'লে আপোনালোকে 150 ভিতৰত আপুনি 90 মাৰ্কছ পাব লাগিব আৰু তেতিয়া আপোনালোকে 60% পাব আৰু তেতিয়া আপোনালোকে কোৱালিফাই হ'ব SC ST কেণ্ডিডেটৰ বাবে ৰিলেক্সেশ্যন থাকিব 5%. Those 4 candidate qualifying marks হ'ব 83 out of 150. আপুনি যদি SC ST হিলছৰ হয় প্লেনৰ হয় OBC MOBC PWD এই সকলোৰে বাবে কি হৈছে 5% ৰিলেক্সেশ্যন থাকিব আৰু 150 ভিতৰত 83 পালে তেওঁলোক কোৱালিফাই হ'ব অৰ্থাৎ 55%. There will be no negative marking. এটো এটা সকলোকে ভাল খবৰ যেহেতু টেটত কোনো ধৰণৰ নেগেটিভ মাৰ্কিং নাথাকে আৰু মিডিয়াম অফ কুৱেশ্যন পেপাৰ হ'ব আছামিজ বেংগলী বড়ো হিন্দী ইংলিছ এইকেইটা ভাষাত আপোনালোকৰ কুৱেশ্যন পেপাৰ আহিব পেপাৰ 1 আৰু পেপাৰ 2 সিলেবাস আপোনালোকে যদি ভালকৈ চাব খোজে তেতিয়াহ'লে http://www.ssa.assam.gov গৈ আপোনালোকে চাব পাৰে এতিয়া আপোনালোকৰ চেণ্টাৰ ডিষ্ট্ৰিক্ট এটা আপোনালোকে চাই লওক ডিষ্ট্ৰিক্ট কোকৰাঝাৰ এটো হ'ব চেণ্টাৰ ডিষ্ট্ৰিক্ট কোড নাম্বাৰ 1 বাক্সা 2 ওদালগুৰি 3 ডিমা হাছাও 4 কাৰ্বি আংলং 5 ৱেষ্ট কাৰ্বি আংলঙৰ 6 এতিয়া সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো যে এই স্পেচিয়েল টেট পাছ কৰাৰ পাছত আপোনালোকৰ যিখন সাৰ্টিফিকেট থাকিব সেই সাৰ্টিফিকেটখন আপোনালোকৰ লাইফ টাইমৰ বাবে ভ্যালিড হৈ থাকিব অনলাইন এপ্লিকেশনৰ ওপেনিং ডেটটো আপোনালোকে চাওক 5/3/2023 অৰ্থাৎ 5 মাৰ্চৰ পৰা আপোনালোকৰ অনলাইন ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট হ'ব 25/3/2023 25 মাৰ্চলৈকে লাষ্ট ডেট থাকিব আৰু এডমিট কাৰ্ড ইস্যু হ'ব 15/4/2023 ডেট অফ এক্সামিনেশ্যন হ'ব 30/4/2023 অৰ্থাৎ এপ্ৰিলৰ 30 তাৰিখে আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব এতিয়া আপোনালোকে কেটেগৰী ওয়াইজ ফিজখিনি চাই লওক পেপাৰ 1 যদি আপোনালোকে দিয়ে কেটেগৰী জেনেৰেল কেটেগৰী দিব লাগিব 450 rupees SC ST প্লেন হিলছ OBC MOBC দিব লাগিব 350 PWD PH দিব লাগিব 200 আৰু পেপাৰ 2 খন যদি দিয়ে জেনেৰেল কেটেগৰী 450 SC ST P ST H OBC MOBC 350 PWD PH 200 এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব যেহেতু অনলাইন এপ্লাই হ'ব https://ssa.assam.gov গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব সবিশেষ তথ্যখিনি চাবৰ বাবে আপোনালোকে অফিচিয়েল নটিফিকেশনখন এবাৰ পঢ়ি ল'ব আৰু ডেসক্ৰিপচন বক্সত মই ইয়াৰ লিংক দি দিম যিসকলে এই পৰীক্ষাত অৱতীৰ্ণ হ'ম বুলি ভাবিছে তেখেতসকলে অতি সোনকালে আবেদন কৰক আৰু পৰীক্ষাৰ বাবে প্ৰস্তুতি আৰম্ভ কৰক আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছো যদি উপকৃত হৈছে কমেন্ট কৰি জনাব ধন্যবাদ